স্বাধীনতা বিচাৰি এখন পত্ৰ স্বাধীনতা বিচাৰি ৰাজ্যৰ মুখ্য সচিবলৈ পত্ৰ লিখিলে আইপিএছ আনন্দ মিশ্ৰা পত্ৰত আবেদন নিচৰ্ত পদত্যাগৰ আৰক্ষী সঞ্চালক প্ৰধানৰ জৰিয়তে ৰাজ্যৰ মুখ্য সচিবলৈ লিখা এই পত্ৰখনত উল্লেখ আছে মই 16/1/2024 পৰা কাৰ্যকৰী হোৱাকৈ ভাৰতীয় আৰক্ষী সেৱাৰ পৰা নিচৰ্ত পদত্যাগৰ বাবে আবেদন জনালোঁ এটা স্বতন্ত্ৰ আৰু স্বাধীন জীৱনৰ বাবে যিটো মই নানা সামাজিক কাৰ্য আৰু অন্য কামৰ জৰিয়তে পূৰণ কৰিব বিচাৰোঁ যিটো আইপিএছৰ পৰিসীমাৰ ভিতৰত থাকি কৰাটো সম্ভৱ নহয় পিছে কৰ্মজীৱনৰ সুমাজত হঠাৎ কিয় স্বাধীন জীৱনৰ প্ৰয়োজনীয়তা অনুভৱ কৰিলে আনন্দ মিশ্ৰ দুৰ্দান্ত সাহস কাৰ্যকুশলতাৰে অসম মেঘালয়ৰ 2011 বেটছৰ আইপিএছ কেডাৰ আনন্দ মিশ্ৰই চাকৰিৰ ক্ষেত্ৰত চৰ্চা আৰু সাফল্য দুয়োটাই লাভ কৰিছে তেনেস্থলত হঠাৎ কিয় এই সিদ্ধান্ত কাৰণ এটাই আনন্দ মিশ্ৰই বিহাৰৰ পৰা নিৰ্বাচন খেলাৰ চলি আছে চৰ্চা বিহাৰৰ পৰা বিজেপিৰ টিকটত লোকসভা নিৰ্বাচন খেলাৰ সম্ভাৱনা ইতিমধ্যে চিনেমাৰ নায়কৰ দৰে অপৰাধীৰ বিৰুদ্ধে সাহসেৰে যুঁজি বিভিন্ন স্তৰত জনপ্ৰিয়তা অৰ্জন কৰিছে আনন্দ মিশ্ৰই জনতাৰ মৰমক ভূতলৈ পৰিৱৰ্তন কৰি হয়তো স্বতন্ত্ৰ ক্ষমতা হস্তগত কৰাৰ মন মিশ্ৰৰ যি ক্ষমতা আৰক্ষীৰ পৰিসীমাত পোৱা নাছিল আই পি এছ মিশ্ৰই ইয়াৰ ইংগিতো বহন কৰিছে মিশ্ৰাৰ পত্ৰখনে উল্লেখযোগ্য যে মণিপুৰৰ হিংসাত্মক ঘটনাৰ তদন্তৰ বাবে এছ আই টিটো অন্তৰ্ভুক্ত কৰিছিল আনন্দ মিশ্ৰা লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত নিউজ ডেস্ক নিউজ18 অসম নৰ্থ ইষ্ট